সদায় কাব্যানুৰাগী মোৰ কবি সতীৰ্থ তথা বন্ধু বান্ধৱসকল, আপোনালোকৰ মৰম চেনেহ আৰু আশীৰ্বাদ পুষ্ট মোৰ এই আবৃত্তি স্বৰত আজি নিবেদিছোঁ। বহু কবি, বহু পাঠকৰ সমাদিত তথা কেইবাখনো আলোচনীত প্ৰকাশিত মোৰ এই কবিতাটো আবৃত্তিৰ মাধ্যমেৰে আজি আপোনালোকলৈ আগবঢ়াইছোঁ। পিছে কেনে পালে জনাবলৈ নাপাহৰিব দেই। শিৰোনাম কাষতে বিচাৰো সদায় তোমাৰ লা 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 লা। সেয়ে আঁকিছিলো কপালত পঢ়িবাইছোঁ তুমি বুজিলা নিভাজ প্ৰেমৰ দৰিকণা। কাৰ গোপন অভিহাৰত মহিয়ান হৈ ভাঙিলা বিৰল প্ৰেমৰ সঁফুৰা। আপোনত আপুনি এৰিলা নিষ্ঠুৰতম গোপন বিধ্বস্ত হৈ পৰিল জীৱন। তথাপিও কাষৰতে বিচাৰো তোমাক, কাষৰতে বিচাৰো সদায়। সেইখিনি কলিজাত তিথি কিছুদিন পাছত হিউমাছ হ'ব হৃদয়ৰ অংকিত তুমি প্ৰথম চকু জীৱন মেহনতেৰে কক্ষপথ তোমাৰ আঙুলিৰ পাবত ধৰি ধৰি ভগা দলন পাৰ হোৱাৰ এটি এটি সোণালী ক্ষণ। একোচ পিছুৱাই দুখোজ আগুৱাৰ সাহসৰ বাণী। ছদ্মবেশী মিত্ৰ শত্ৰুৰ সামূহিক মিছা বিজয় ধৈৰ্য্য সপ্তৰথীৰ বুকুৱাৰো নাভাঙিবা প্ৰিয়তমা, নাভাঙিবা। নে তুমি আপোনজনক যুঁজত তোমাই ৰং চাইছা? নে তুমি নাটকৰ ভাৱৰীয়া? চোৱা মোৰ অতল বিশ্বাসত আজিও ফুলি আছে তেজস্বিনী পদ্মা। আৰু তুমিয়েতো প্ৰেৰণাদায়িনী হৃদয়ৰ জীৱনে মৰণে আশাৰ চাকি জ্বলাই প্ৰতিশ্ৰুতিবদ্ধ বিচ্ছিন্ন নকৰিবা। জানা কবিৰ ভাষ্যত হেনো প্ৰেমত ফুলে শত ফুল, প্ৰেমত ঘূৰে ভূ। হুৱাই সোমাই আহে সময়ৰ বালিত তুমি কোৱা ধূলিৰ পৃষ্ঠা। বৰ্ষণমুখৰ এই সেমেকা আবেলিতে কৈছো
আমাৰ প্ৰেম ধূলি হৰি বিশ্বাস নগ্ন কৰি সমাধিস্থ নকৰিবা ময়ো সমাধিস্থ কৰিব নোৱাৰো সেয়ে নিতৌপান কৰো স্মৃতি তুমি সেইটো মোৰ প্ৰথম প্ৰেম সেয়ে বিচাৰো কাকতে সদায় তোমাৰ তোমাৰ চইচ সিমান সদায় হয়তো থেংক ইউ ধন্যবাদ